বিহু 10টা বজালৈকে মানুহে বিহু খাব, 10টা বজাত ঘৰত সোমাব, ৰাতিপুৱা 6টাত আহি আকৌ মেজি জ্বলাব, কিন্তু ৰাতি ভেলা ঘৰত থাকিব নালাগে। এক মিনিট, মই অলপ বিহুটো ক্ৰিটিকেল কাৰণে, ৰাতি ভেলা ঘৰত কোনো নাথাকিব, কিন্তু ভেলাঘৰ যিটো আমাৰ অসমীয়া পৰম্পৰা যে জ্বলাব লাগে, আমি কণী যুঁজ খেলিব লাগে, এই যিটো কেপাচিটিৰ কথা আমি যিটো ক'লোঁ যে 200 মানুহতকৈ বেছি গোট খাব নালাগে, বাকী সকলো হ'ব, খালি 10টাৰ ভিতৰত খানা খাই ঘৰত সোমাব লাগিব আৰু ৰাতিপুৱা 6টা বজাত আকৌ গা পা ধুই আহি ভেলাটো জ্বলাব, কাৰ্ফিউটো বলবৎ হৈ থাকিব। উৰুকাৰ দিনাখনো 10টালৈকে থাকিব, 10টাতকৈ আৰু নাথাকে, 10টা বজাত এনেও মানুহ নাথাকে বজাৰত, গতিকে উৰুকাৰ দিনাখনো 6টাৰ পৰা 10টালৈকে চলিব। আপোনাৰ মোৰ ঘৰত যদি নিমন্ত্ৰণত আহিছে কোনোবা উৰুকা খাব, 10টাত মোৰ ঘৰলৈকে ঘূৰি যাম, অলপ উৰুকাৰ খোৱাটো অলপ সোনকালে বনাম, আৰু নিজৰ ঘৰত যাতে ৰাতি নিজৰ ঘৰতে খালেতো ৰাতি 12টালৈকেও জুইটো জ্বলাই বহিব পাৰিব, কিন্তু সামাজিক যি ভেলাঘৰ, ভেলাঘৰত ৰাতি কোনো নাথাকে, ৰাতিপুৱা 6টা বজাত আহি ভেলা জ্বলাব। উৰুকাৰ মাছৰ বজাৰ দিনাখন যথেষ্ট ভিৰ হয়, পুলিচক এবাৰ আমি ক'ম যে তেওঁলোকে, আৰু মই হেল্থ ডিপাৰ্টমেণ্ট আৰু এডুকেশ্যন ডিপাৰ্টমেণ্টকো ৰিকুৱেষ্ট কৰিম যে অলপ ভলেণ্টিয়াৰ লগাই অলপ লাইন আপটো ভাল কৰি দিলে হ'ল, যাতে গৈ ভিৰ নকৰে, কাৰণ এইটো বহুত লাইট ভেৰিয়েণ্ট, অলপতে গাত লাগি যায়। কাৰ্ফিউটো 6টাৰ পৰা 10টালৈকে, বজাৰ মানে খুব সোনকালে খোলে, ৰাতি 4টাত, হা 4টা 5 3টাতে বজাৰ। উৰুকাৰ দিনাখন আমাৰ মন্ত্ৰী মহোদয়ে ইচ্ছা কৰিলে বোলে ঠিক আছে 4টাৰ পৰাই চলিব, সেইটো তেখেতে সিদ্ধান্ত ল'ব, আৰু মানুহক কষ্টত পেলোৱাৰ উদ্দেশ্যটো নহয়, গতিকে বোলে মাছমৰীয়াসকলে মাছ লৈ 4টাতে আহিব, ঠিক আছে 2 ঘণ্টা সিদিনাখন আগুৱাই থাকিব, সেইটো লৈ অসুবিধা একো নাই। বিহু 10টা বজালৈকে মানুহে বিহু খাব, 10টা বজাত ঘৰত সোমাব, ৰাতিপুৱা 6টাত আহি আকৌ মেজি জ্বলাব, কিন্তু ৰাতি ভেলাঘৰত থাকিব নালাগে। এক মিনিট, মই অলপ বিহুটো ক্ৰিটিকেল কাৰণে, ৰাতি ভেলাঘৰত কোনো নাথাকিব, কিন্তু ভেলাঘৰ যিটো আমাৰ অসমীয়া পৰম্পৰা যে জ্বলাব লাগে, আমি কণী যুঁজ খেলিব লাগে, এই যিটো কেপাচিটিৰ কথা আমি যিটো ক'লোঁ যে 200 মানুহতকৈ বেছি গোট খাব নালাগে, বাকী সকলো হ'ব, খালি 10টাৰ ভিতৰত খানা খাই ঘৰত সোমাব লাগিব আৰু ৰাতিপুৱা 6টা বজাত আকৌ গা পা ধুই আহি ভেলাটো জ্বলাব, কাৰ্ফিউটো বলবৎ হৈ থাকিব। উৰুকাৰ দিনাখনো 10টালৈকে থাকিব, 10টাতকৈ আৰু নাথাকে, 10টা বজাত এনেও মানুহ নাথাকে বজাৰত, গতিকে উৰুকাৰ দিনাখনো 6টাৰ পৰা 10টালৈকে চলিব। আপোনাৰ মোৰ ঘৰত যদি নিমন্ত্ৰণত আহিছে কোনোবা উৰুকা খাব, 10টাত মোৰ ঘৰলৈকে ঘূৰি যাম, অলপ উৰুকাৰ খোৱাটো অলপ সোনকালে বনাম, আৰু নিজৰ ঘৰত যাতে ৰাতি নিজৰ ঘৰতে খালেতো ৰাতি 12টালৈকেও জুইটো জ্বলাই বহিব পাৰিব, কিন্তু সামাজিক যি ভেলাঘৰ, ভেলাঘৰত ৰাতি কোনো নাথাকে, ৰাতিপুৱা 6টা বজাত আহি ভেলা জ্বলাব। উৰুকাৰ মাছৰ বজাৰ দিনাখন যথেষ্ট ভিৰ হয়, পুলিচক এবাৰ আমি ক'ম যে তেওঁলোকে, আৰু মই হেল্থ ডিপাৰ্টমেণ্ট আৰু এডুকেশ্যন ডিপাৰ্টমেণ্টকো ৰিকুৱেষ্ট কৰিম যে অলপ ভলেণ্টিয়াৰ লগাই অলপ লাইন আপটো ভাল কৰি দিলে হ'ল, যাতে গৈ ভিৰ নকৰে, কাৰণ এইটো বহুত লাইট ভেৰিয়েণ্ট, অলপতে গাত লাগি যায়। কাৰ্ফিউটো 6টাৰ পৰা 10টালৈকে, বজাৰ মানে খুব সোনকালে খোলে, ৰাতি 4টাত, হা 4টা 5 3টাতে বজাৰ। উৰুকাৰ দিনাখন আমাৰ মন্ত্ৰী মহোদয়ে ইচ্ছা কৰিলে বোলে ঠিক আছে 4টাৰ পৰাই চলিব, সেইটো তেখেতে সিদ্ধান্ত ল'ব, আৰু মানুহক কষ্টত পেলোৱাৰ উদ্দেশ্যটো নহয়, গতিকে বোলে মাছমৰীয়াসকলে মাছ লৈ 4টাতে আহিব, ঠিক আছে 2 ঘণ্টা সিদিনাখন আগুৱাই থাকিব, সেইটো লৈ অসুবিধা একো নাই।